মৰ্ণিং, নমস্কাৰ এণ্ড ৱেলকাম অৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মোৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ বাবে এটা নতুন ৰেচিপি লৈ আহিছোঁ, লোকেল চিকেনৰ ৰেচিপি। সকলোৱে বনাব জানেই, মইনো কেনেদৰে বনাইছোঁ তাকে আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। ঠিক আছে, তাৰ বাবে মই কি কি লওঁ আপোনালোকক দেখাইছোঁ, চাই ল'ব। এপিনে মই মিক্সি বাতিটোত নহৰু, আদা, পিঁয়াজ আৰু দুটা শুকান জলকীয়া দি পেষ্ট বনাই ল'ম। আপোনালোকে জলকীয়া যিমান খায় সিমানটো পৰিমাণে দিব পাৰে। আৰু এইপিনে এইখিনি মোৰ পেষ্ট বনাই হৈ গ'ল। গোটেইখিনি যে ভালকৈ মিক্স হোৱালৈকে পেষ্ট বনাব লাগিব। আৰু এইপিনে মই বনোৱা পেষ্টখিনি আৰু দুখিলা তেজপাত, মই বেলেগ একো মছলা ব্যৱহাৰ কৰা নাই। আৰু এইপিনে অলপ জালুক খুন্দি লৈছোঁ। জালুকটো আপোনালোকে নিজৰ পৰিমাণ অনুসৰি দিব যিমানটো জ্বলা খায়। আৰু এপিনে মই আলু কাটি থৈছোঁ, মই নহয় মায়ে কাটি থৈছে আলু। আৰু এপিনে মাংসখিনি মেৰিনেট কৰি ল'লোঁ। মই ইয়াত দিছিলোঁ মিট মছলা অকণমান, জিৰা, ধনিয়া, মিঠাতেল আৰু বেলেগ একো মছলা ব্যৱহাৰ কৰা নাই। আৰু এইফালে কেৰাহীত মই তেল দিছোঁ। আচলতে কেৰাহীখন লেতেৰা নহয় দেই, ইয়াৰ আগত মানে মাংসখিনি ভাজিছিলোঁ আমাৰ পোৱালিৰ কাৰণে, তাৰে অকণমান তেল লাগি আছে। আৰু এইফালে তেলখিনি গৰম হোৱাত ইয়াত মই তেজপাত দুখিলা দি দিছোঁ আৰু যিখিনি পেষ্ট বনাই থৈছিলোঁ সেই পেষ্টখিনি দি দিছোঁ। গেছৰ ফ্লেমটো হাই কৰি নথ'ব, নহ'লে জ্বলি যাব গোটেই পিঁয়াজখিনি চাইডে চাইডে। মোৰ অলপ মানে চাইডে চাইডে ৰঙা হৈছিলেই, সেয়ে এইখিনি ভালকৈ এতিয়া লৰাই লওঁ। এপিনে এতিয়া এইখিনি ভালকৈ সিজি গৈছে মাংস। পিঁয়াজৰ আচলতে কেঁচা গোন্ধটো যোৱালৈকে ভাজিবই লাগে। আৰু ইয়াত মই কোনো ধৰণৰ এতিয়া মছলা ব্যৱহাৰ কৰা নাই, যিহেতু শুকান জলকীয়া দুটা বিট দিছিলোঁ যে তাৰে কালাৰ উঠিছে। আৰু এইপিনে দিছোঁ অলপ হালধি। আৰু একো মছলাই মই ইয়াত ব্যৱহাৰ কৰা নাই, যিহেতু মাংসখিনি মেৰিনেট কৰোঁতে মই অলৰেডি তাত মানে মছলাখিনি দিলোঁৱেই সেইটো কাৰণে। আৰু এতিয়া মই ইয়াত মাংসখিনি যিখিনি মেৰিনেট কৰি থৈছিলোঁ সেইখিনি এতিয়া মই দি দিম। সেইখিনি দি এতিয়া ভালকৈ ভাজিম, ভাজি ল'ম। দেখিছে চাইডে চাইডে মাংসত তেল ওলাবলৈ ধৰিছে। আমি ইমানটোলৈকে ভাজিব লাগিব যিহেতু মাংসটো কম ভাজিলেও খাই ভাল লাগে, বগা হৈ থাকে সেইটো কাৰণে। তেল মানে মাংসত যেতিয়ালৈকে নিজৰ তেল নোলায় তেতিয়ালৈকে ভাজি থাকিব লাগিব। আৰু এইফালে যিখিনি আলু কাটি থৈছিলোঁ সেইখিনি দি দিছোঁ। এতিয়া মই ইয়াতে জালুকখিনি, যিখিনি জালুক খুন্দি থৈছিলোঁ জালুকখিনি দি দিছোঁ। মই দুচামুচেই দিছোঁ, সৰু চামুচেই। আপোনালোকে পৰিমাণ অনুসৰি দিব, কাৰণ যিহেতু বহুতে জ্বলা খাই বেয়া পায় আৰু বহুতে জ্বলা খায় সেইটো কাৰণে। আৰু জালুকখিনি দিয়াৰ পাছত মই 10-15 মিনিটমান ভাজিলোঁ। ভজাৰ পাছতহে মই পানী দিছোঁ। আৰু সদায় গৰম মাংস বা মাছত সদায় গৰম পানী দিব লাগে, যিহেতু ঠাণ্ডা পানী দিলে টেষ্টটো বেলেগ হয় আৰু গৰম পানী দিলেও টেষ্ট বেলেগ এটা হয় সেইটো কাৰণে। এতিয়া মই গৰম পানী দিওঁ, এইখিনি ভালকৈ অলপ সিজাই ল'ম। পুৰা সম্পূৰ্ণ গৰম পানী দি নিদিওঁ। এয়া আমাৰ এইপিনে চিকেন ৰেডি হৈ গ'ল। এনেদৰে বনাই খাই চাব, বিৰাটেই টেষ্টি লাগে খাবলৈ আৰু বিৰাটেই টেষ্টি হৈছিলেও খাবলৈ। যিহেতু লোকেল চিকেন ন, ব্ৰইলাৰ চিকেনৰ ব্ৰইলাৰো এটা বেলেগ সোৱাদ আছে আৰু লোকেল চিকেনৰো এটা বেলেগ সোৱাদ আছে। ঠিক আছে, আজি ৰেচিপিটো যদি চাই ভাল পালে তেনেহ'লে কমেণ্টত জনাব। আৰু যদি নতুন কোনোবাই চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেলেগ ঘণ্টিটো বা অল কৰি থৈ দিব, তেতিয়া মই সকলোবিলাক ভিডিঅ' ন'টিফিকেশ্যন সোনকালে পাই যাব। ঠিক আছে, যিহেতু মোৰ গাটো অলপ ঠিক নাই সেইটো কাৰণে ডেইলি ব্লগ দিব পৰা নাই, সেয়ে যিমান পাৰো ৰেচিপিকে দিব চেষ্টা কৰিছোঁ। ঠিক আছে, আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই।